মুক্তিত নিস্পজিতো সেই ভকত কন ৰকময় মঘু ভকতী সমস্ত মস্ত কমনী নিজ ভকতৰ বয়স ভজু হেন দেৱ যদৌপতি ৰ ৰাম কৃষ্ণ নমু হে প্ৰভু জাৰ ৰাম কৃষ্ণ নমু মই এই পাঠনাই মই পুনৰবাৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হেমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া আৰু মাননীয় আমাৰ দলৰ সভাপতি দিলীপ শইকীয়া ডাঙৰীয়াৰ পৰামৰ্শমৰ্মে মই অসমৰ ৰাইজৰ ওচৰত সময় বিচাৰিছোঁ কিন্তু মোৰ বহুত দুখ লাগিল উক্ত দিনা হয়তো চাহ জনগোষ্ঠীৰ এজন বিধায়ক হিচাপে ৰজাঘৰীয়াৰ লোকসকলে যেনেধৰণে হয়তো মোৰ মোক লৈ তেনেকৈ চাগে চিন্তা কৰে আৰু মোক বাধা দিব চেষ্টা কৰে এয়া খুব দুখ লাগিল ইয়াৰ লগতে আৰু এটা বিষয় দুখ লাগিল আমি দেখা পাইছোঁ সংবাদ মাধ্যমৰ বিভিন্ন চেনেলৰ যোগেদি যে মিয়ায়ো মানে মোৰ বিৰুদ্ধে এনে কোন কোনো মিয়া বিধায়কে এনে বেয়াকৈ ক'বলৈ মোক মানে সাহস কৰিছে সেয়া অসমৰ ৰাইজৰ ওপৰত এৰিলোঁ আমি অসমৰ মাটি পানী বায়ুৰ লগত মিলি অসমৰ অৰ্থনীতিত অৱদান আগবঢ়োৱা আমি ইয়াত অসমত আমি বাস কৰি অসমত বৰঙণি আগবঢ়াইছোঁ আৰু এই বৃহত্ত অসমীয়া জাতিত আৰু সমাজৰ লগত আমি মিলি পৰিলোঁ আৰু কোনোবাই মিয়াই আহি পেলাই আমিও খিলঞ্জীয়াই লোক আমাক এনেকৈ বেয়াকৈ ক'ব ইয়াৰ বিচাৰ অসমৰ মানে ৰাইজৰ ওপৰত এৰিলোঁ